এইবাৰ জালত পৰিল দালাল মহাপ্ৰবঞ্চক মানস চলিহা। অলেখ লোকক প্ৰতাৰণা প্ৰবঞ্চন কৰা মানসক আলিপুৰ দুৱাৰত গ্ৰেপ্তাৰ। ডাঙৰ ডাঙৰ কথা কৈ সততে উভত গুৰে নচা আৰু সময়ত কোনো লোকৰ ভৰিত পৰিবলৈ কুণ্ঠাবোধ নকৰা এইটো দালাল মহাপ্ৰবঞ্চক মানস চলিহাক গ্ৰেপ্তাৰ কৰিলে পশ্চিমবংগ আৰক্ষীয়ে। অসমৰ পৰা পলাই গৈ আলিপুৰ দুৱাৰৰ এখন হোটেলত আত্মগোপন কৰি আছিল প্ৰবঞ্চকটোৱে। গুৱাহাটী আৰক্ষীৰ তথ্যৰ ভিত্তিত পশ্চিমবংগ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰি ইতিমধ্যে গতাই দিছে গুৱাহাটী আৰক্ষীৰ হাতত মানস চলিহাক। আচলতে 2022 চনৰ 5 জুনত প্ৰদীপ কুমাৰ মেধি নামৰ এজন লোকে দিয়া এফআইআৰৰ ভিত্তিত সুদীৰ্ঘ 20 মাহৰ পিছত মানস নামৰ এই ধুৰন্ধৰ দগাবাজ মহাপ্ৰবঞ্চকক গ্ৰেপ্তাৰ কৰিছে দিছপুৰ আৰক্ষীয়ে। আলফা স্বাধীনৰ কেম্পত গুপ্তচৰগিৰি কৰিবলৈ নিষিদ্ধ সংগঠনটোৰ হাতত গ্ৰেপ্তাৰ হোৱা এজন মানস বৰগোহাঁয়ে প্ৰথমে নাম লৈছিল এই মহাপ্ৰবঞ্চক মানস চলিহাৰ। আলফা স্বাধীনৰ বিৰুদ্ধে একাংশ যুৱক যুৱতীক গুৱাহাটী মহানগৰীৰ মাজমজিয়াত প্ৰশিক্ষণ দিয়া আৰু আলফা স্বাধীনলৈ প্ৰেৰণ কৰাৰ দালাল মানস চলিহাৰ বিৰুদ্ধে ম্যানমাৰত বন্দী মানস বৰগোহাঁয়ে প্ৰথমতে মুখ খুলিছিল। মানস বৰগোহাঁয়ে মুখ খোলাৰ সময়ত কিন্তু মানস চলিহাই সকলো দাবী অস্বীকাৰ কৰিছিল। ইয়াৰ বিপৰীতে আলফা স্বাধীনৰ মুৰব্বী পৰেশ বৰুৱাৰ বিৰুদ্ধে কটু মন্তব্য কৰিছিল। কিন্তু মানস বৰগোহাঁয়ে এটাৰ পিছত আন এটা ভিডিঅ' যোগে দালাল মানস চলিহাৰ কুকৃতিবোৰ দাঙি ধৰাত আত্মগোপন কৰে এই দালালটোৱে। এই ক্ষেত্ৰত মানসৰ হাতত প্ৰতাৰিত হোৱা লোকসকলে সামাজিক মাধ্যমযোগে দালাল মহাপ্ৰবঞ্চক মানসৰ কুকৃতিবোৰ উদঙাই দিয়াত দিছপুৰ আৰক্ষী বাধ্য হয় 20 মাহ পূৰ্বে দিয়া এফআইআৰক লৈ তদন্ত কৰিবলৈ। ইয়াৰ পৰিণতিতে দালাল মানসক শনিবাৰে আলিপুৰ দুৱাৰত গ্ৰেপ্তাৰ কৰে পশ্চিমবংগ আৰক্ষীয়ে। অৱশ্যে বহু আৰক্ষীৰ শীৰ্ষ বিষয়া আৰু ৰাজনীতিবিদৰ সৈতে লেনদেন থকা মানস চলিহাক আৰক্ষীয়ে কিমান দিনলৈ ৰঙাঘৰত ৰাখিব পাৰিব তাক লৈ সন্দেহৰ অৱকাশ আছে। ব্যুৰো ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। এইবাৰ জালত পৰিল দালাল মহাপ্ৰবঞ্চক মানস চলিহা। অলেখ লোকক প্ৰতাৰণা প্ৰবঞ্চন কৰা মানসক আলিপুৰ দুৱাৰত গ্ৰেপ্তাৰ। ডাঙৰ ডাঙৰ কথা কৈ সততে উভত গুৰে নচা আৰু সময়ত কোনো লোকৰ ভৰিত পৰিবলৈ কুণ্ঠাবোধ নকৰা এইটো দালাল মহাপ্ৰবঞ্চক মানস চলিহাক গ্ৰেপ্তাৰ কৰিলে পশ্চিমবংগ আৰক্ষীয়ে। অসমৰ পৰা পলাই গৈ আলিপুৰ দুৱাৰৰ এখন হোটেলত আত্মগোপন কৰি আছিল প্ৰবঞ্চকটোৱে। গুৱাহাটী আৰক্ষীৰ তথ্যৰ ভিত্তিত পশ্চিমবংগ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰি ইতিমধ্যে গতাই দিছে গুৱাহাটী আৰক্ষীৰ হাতত মানস চলিহাক। আচলতে 2022 চনৰ 5 জুনত প্ৰদীপ কুমাৰ মেধি নামৰ এজন লোকে দিয়া এফআইআৰৰ ভিত্তিত সুদীৰ্ঘ 20 মাহৰ পিছত মানস নামৰ এই ধুৰন্ধৰ দগাবাজ মহাপ্ৰবঞ্চকক গ্ৰেপ্তাৰ কৰিছে দিছপুৰ আৰক্ষীয়ে। আলফা স্বাধীনৰ কেম্পত গুপ্তচৰগিৰি কৰিবলৈ নিষিদ্ধ সংগঠনটোৰ হাতত গ্ৰেপ্তাৰ হোৱা এজন মানস বৰগোহাঁয়ে প্ৰথমে নাম লৈছিল এই মহাপ্ৰবঞ্চক মানস চলিহাৰ। আলফা স্বাধীনৰ বিৰুদ্ধে একাংশ যুৱক যুৱতীক গুৱাহাটী মহানগৰীৰ মাজমজিয়াত প্ৰশিক্ষণ দিয়া আৰু আলফা স্বাধীনলৈ প্ৰেৰণ কৰাৰ দালাল মানস চলিহাৰ বিৰুদ্ধে ম্যানমাৰত বন্দী মানস বৰগোহাঁয়ে প্ৰথমতে মুখ খুলিছিল। মানস বৰগোহাঁয়ে মুখ খোলাৰ সময়ত কিন্তু মানস চলিহাই সকলো দাবী অস্বীকাৰ কৰিছিল। ইয়াৰ বিপৰীতে আলফা স্বাধীনৰ মুৰব্বী পৰেশ বৰুৱাৰ বিৰুদ্ধে কটু মন্তব্য কৰিছিল। কিন্তু মানস বৰগোহাঁয়ে এটাৰ পিছত আন এটা ভিডিঅ' যোগে দালাল মানস চলিহাৰ কুকৃতিবোৰ দাঙি ধৰাত আত্মগোপন কৰে এই দালালটোৱে। এই ক্ষেত্ৰত মানসৰ হাতত প্ৰতাৰিত হোৱা লোকসকলে সামাজিক মাধ্যমযোগে দালাল মহাপ্ৰবঞ্চক মানসৰ কুকৃতিবোৰ উদঙাই দিয়াত দিছপুৰ আৰক্ষী বাধ্য হয় 20 মাহ পূৰ্বে দিয়া এফআইআৰক লৈ তদন্ত কৰিবলৈ। ইয়াৰ পৰিণতিতে দালাল মানসক শনিবাৰে আলিপুৰ দুৱাৰত গ্ৰেপ্তাৰ কৰে পশ্চিমবংগ আৰক্ষীয়ে। অৱশ্যে বহু আৰক্ষীৰ শীৰ্ষ বিষয়া আৰু ৰাজনীতিবিদৰ সৈতে লেনদেন থকা মানস চলিহাক আৰক্ষীয়ে কিমান দিনলৈ ৰঙাঘৰত ৰাখিব পাৰিব তাক লৈ সন্দেহৰ অৱকাশ আছে। ব্যুৰো ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।